নমস্কাৰ বন্ধুসকল, Swaraj Techno Help ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজি আমি এই ভিডিঅ'টোত ড্ৰাইভাৰ পোষ্টৰ আজি অনুষ্ঠিত হৈ যোৱা লিখিত পৰীক্ষাৰ মুঠ 33টাকৈ প্ৰশ্ন আৰু তাৰ উত্তৰসমূহ আলোচনা কৰিম। গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু আমাৰ চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। জুবিন গাৰ্গৰ প্ৰথম এলবামটোৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অনামিকা। দ্বিতীয় প্ৰশ্ন, মানিলা ক'ৰ ৰাজধানী? শুদ্ধ উত্তৰটো হ'ব ফিলিপাইনছ। ইয়াৰ পিছৰটো প্ৰশ্ন, দিন ই ইলাহি কোনে প্ৰৱৰ্তন কৰিছিল? শুদ্ধ উত্তৰটো হ'ব আকবৰ। 4 নম্বৰ প্ৰশ্ন, বৰাক নদী ক'ৰ পৰা উৎপত্তি হৈছে? শুদ্ধ উত্তৰটো হ'ব মণিপুৰ। নেক্সট কুৱেশ্যন, ৰাজতৰংগিনী কোনে লিখিছিল? শুদ্ধ উত্তৰটো হ'ব কালহানা। ইয়াৰ পিছতো প্ৰশ্ন, টুচু পূজা কাৰ লগত জড়িত? শুদ্ধ উত্তৰ চাহ জনগোষ্ঠী। কুৱেশ্যন নম্বৰ 7, ভাৰতীয় সংবিধানত কেইটা অনুসূচী আছে? শুদ্ধ উত্তৰ 12টা। দ্বিতীয় বিশ্বযুদ্ধ কাৰ কাৰ মাজত হৈছিল? শুদ্ধ উত্তৰ এলাইজ আৰু এক্সিছ পাৱাৰৰ মাজত হৈছিল। পিছতো প্ৰশ্ন, অভিজ্ঞানম শকুন্তলম কোনে লিখিছিল? শুদ্ধ উত্তৰটো হ'ব কালিদাস। পিছতো প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰীয় পশু কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বাঘ। পদুম ফুল কোনখন দেশৰ ৰাষ্ট্ৰীয় ফুল? শুদ্ধ উত্তৰ ভাৰত। ইয়াতে খুব ধুনীয়া প্ৰশ্ন আহিছিল, পকী কোনজন উপপুৰুষৰ ঘৰ? শুদ্ধ উত্তৰটো হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা। নেক্সট কুৱেশ্যন, উমানন্দ টেম্পল চিটুৱেটেড ইন হুইচ হিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাস্মচলা হিল। ইয়াৰ পিছতো প্ৰশ্ন, শেহতীয়াকৈ কোনটো তৈল ক্ষেত্ৰত দুৰ্ঘটনা সংঘটিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বাকচান। 2024 গ্ৰীষ্মকালীন অলিম্পিক ক'ত অনুষ্ঠিত হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পেৰিছ, অৰ্থাৎ ফ্ৰান্সৰ পেৰিছত হ'ব। আখাৰী কান্দি কিহৰ বাবে বিখ্যাত? শুদ্ধ উত্তৰটো হ'ব টেৰাকটা। পিছৰটো প্ৰশ্ন, কপৌফুল কোন ৰাজ্যৰ ৰাজ্যিক ফুল হয়? শুদ্ধ উত্তৰটো হ'ব, যদি ইয়াতে অৰুণাচল প্ৰদেশ আছিলে তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰ অৰুণাচল প্ৰদেশ হ'ব, আৰু যদি অসম আছিলে তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰ অসম হ'ব। পিছৰটো প্ৰশ্ন, শিৱসাগৰ কোনটো ঐতিহ্য ক্ষেত্ৰৰ কাৰণে বিখ্যাত? শুদ্ধ উত্তৰটো হ'ব ৰংঘৰ। 15 আগষ্টৰ দিনা প্ৰধানমন্ত্ৰীয়ে ক'ৰ পৰা ভাষণ দিয়ে? সকলোৱে জানে উত্তৰটো, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লালকিল্লা। ভাৰতৰ লৌহ মানুহ বুলি কাক কোৱা হয়? শুদ্ধ উত্তৰটো হ'ব চৰ্দাৰ বল্লভভাই পেটেল। নেক্সট কুৱেশ্যন, হু ইজ ন'ন এজ মিছাইল মেন অফ ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডক্টৰ APJ আব্দুল কালাম। প্ৰাপ্তবয়স্কৰ মানুহৰ স্বাভাৱিক শৰীৰৰ উষ্ণতা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 36.1 ডিগ্ৰী চেলছিয়াছ টু 37.1 ডিগ্ৰী চেলছিয়াছ। আজি আলোচনাৰ একেবাৰে শেষৰটো প্ৰশ্ন হৈছে, লাৰ্জেষ্ট মেমৰি ইউনিট অফ কম্পিউটাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টেৰাবাইট।